Hi friends, আগৰ সকলো ভালে আছে। আজি মই এটা নতুন ভিডিঅ' লৈ আহিছো আৰু এই ভিডিঅ'টোত কিছুমান মেথছৰ কুৱেশ্যন সলভ কৰিম যিবোৰ পেটাৰ্ন মেথছ আমাৰ আপকামিং এক্সাম আসাম SI, ৰেলৱে, আসাম পুলিচ অহাৰ সম্ভাৱনা আছে। গতিকে যেতিয়া কুৱেশ্যনখিনি সলভ কৰিম কুৱেশ্যনটোৰ ওপৰত থকা কনচেপ্টটোৰ ওপৰত বেছিকৈ গুৰুত্ব দিব। কুৱেশ্যনটোত কি কনচেপ্ট আছে তাৰ ওপৰত বেছিকৈ গুৰুত্ব দিলে ভাল হয়, কাৰণ যদি কনসেপ্ট ক্লিয়াৰ থাকে তেতিয়াহ'লে আপোনালোকে যিকোনো ধৰণৰ কুৱেশ্যন সলভ কৰিব পাৰিব। গতিকে কনসেপ্টৰ ওপৰত গুৰুত্ব দিব। এতিয়া আমাক কি কৈছে এক্সপ্ৰেছ 6:5 এজ পাৰ্চেণ্টেজ। প্ৰথম কথা হ'ল পাৰ্চেণ্টেজ মানে কি? পাৰ্চেণ্টেজ মানে হৈছে 100। ঠিক আছে, আমি ধৰি লৈছোঁ কোনো এটা এক্সামত আপুনি 10% মাৰ্ক পালে। ঠিক আছে, আপুনি 10% মাৰ্ক পাইছে। সো 10% মানে কি? আউট অফ 100 আপুনি কিমান পাইছে? 10 পাইছে। এইটো কোৱা হয় 10%। সো 10% আমি এনেকৈও লিখিব পাৰোঁ। এতিয়া আমাৰ কি আছে 6:5। 6:5 মানে হৈছে কি 6/5। ঠিক আছে, ইয়াক যদি আমি পাৰ্চেণ্টেজলৈ যদি প্ৰকাশ কৰোঁ তেতিয়া কি কৰিব লাগিব? ইয়াৰ লগত আমি 100 মাল্টিপ্লাই কৰিব লাগিব। ঠিক আছে, সো 5 100ক যদি কাটো 20 বাৰ যাব। সো 20ৰ লগত 6 পূৰণ কৰিলে 120%। সো আমাৰ এক নম্বৰ কুৱেশ্যনটো কি হৈছে 120%। এতিয়া কুৱেশ্যন নম্বৰ 2 কি দিয়া আছে? সিম্পলিফাই দিছ ওৱান। সো সিম্পলিফাই এইটো যেতিয়া কৰিবলৈ যাওঁ তেতিয়া আমি চাব লাগিব প্ৰথমতে সৰু বন্ধনী ক'ত আছে, তাৰপাছত আমি চাম মাজু বন্ধনী, তাৰপাছত ডাঙৰ বন্ধনী। ঠিক আছে, প্ৰথম আমি সেইখিনি কৰিব লাগিব। প্ৰথম আমি কি কৰিম? সৰু বন্ধনী আঁতৰাই ল'ম। 56 16ৰ পৰা 32ৰ পৰা 16 যদি বিয়োগ কৰোঁ কিমান হ'ব? 16 100 মাইনাছ 88 মাইনাছ প্লাছ ইনটু প্লাছ প্লাছ 56 প্লাছ 6। সো 100 মাইনাছ 88 মাইনাছ এটা যোগ কৰিলে কিমান হ'ব? 72। অ'কে, মাইনাছ কিমান হ'ব? 16। সো এইটো বিয়োগ কৰিলে আমাৰ কি পাম? এনচাৰটো আমাৰ হ'ব 84। সো ৰাইট এনচাৰ 84। সো এইটো হৈছে চিম্পলিফিকেশ্যন। এনেধৰণৰ পেটাৰ্ণ হ'ব পাৰে। ঠিক আছে, এতিয়া কুৱেশ্যন নম্বৰ 3ত আমাৰ কি দিয়া আছে? 1ৰ পাছত 3 হৈছে, 3ৰ পাছত 11 হৈছে আৰু 11ৰ পাছত কি হ'ব আমি উলিয়াব লাগিব। আমি এইখিনি 1ৰ পাছত 3 কেনেকৈ পালে, 3ৰ পাছত 11 কেনেকৈ পালে তাৰ এটা ৰিজন আছে, আমি সেই ৰিজনটো উলিয়াব লাগিব। এতিয়া চোৱাচোন 1ক যদি স্কোৱাৰ কৰোঁ কি হ'ব? 1। তাৰ লগত যদি 2 যোগ কৰোঁ কি পাইছোঁ? আমি 3 পাইছোঁ। হৈছে এইটো ৰাইট হৈছে। ঠিক তেনেকৈ আমি এই সংখ্যাটো কি হয়? 3 যদি স্কোৱাৰ কৰোঁ কি ওলাব? 9। 9 লগত যদি 2 যোগ কৰোঁ কি হ'ব? 11। তাৰমানে আমাৰ ৰিজনটো কি হৈছে 1 স্কোৱাৰ, প্ৰথম ডিজিটটোক স্কোৱাৰ কৰি তাৰ লগত আমি 2 যোগ কৰিব লাগিব। ঠিক তেনেকৈ চোৱা 11ক যদি স্কোৱাৰ কৰোঁ কি হ'ব? 1 2 1, তাৰ লগত যদি 2 যোগ কৰোঁ কি হ'ব? 1 2 3। ঠিক আছে, সো আমাৰ ৰাইট অপশ্যনটো কি হ'ব? ইয়াত 1 2 3 ৰাইট। সো এইটো হৈছে কুৱেশ্যন নম্বৰ 3। এইটো হৈছে এটা নাম্বাৰ চিৰিজ বুলি কয়। সো এইটো নাম্বাৰ চিৰিজ অহাৰো সম্ভাৱনা আছে, কম্পিটিটিভ এক্সামবোৰত আহেই প্ৰায়ভাগ। গতিকে নাম্বাৰ চিৰিজ ইম্পৰ্টেণ্ট হয়। 4 নম্বৰ কুৱেশ্যনটো কি আছে? এক্সপ্ৰেছ 12% এজ ডেচিমেল। সো 12% মানে কি হয়? আউট অফ 100 আমি 12 পাইছোঁ। সো যদি 12ক যদি আমি 100 ডিভাইড কৰোঁ তাৰমানে কি ওলাব? 0.12। সো ইয়াৰ মানে 12% যদি আমি ডেচিমেলত যদি এক্সপ্ৰেছ কৰোঁ কি হ'ব? 0.12। এইটো হৈছে কুৱেশ্যন নম্বৰ 4। নেক্সট চাওঁ। নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 5। কুৱেশ্যন নম্বৰ 5টো হৈছে দ্য কষ্ট প্ৰাইচ অফ এ কেমেৰা ইজ 6,000 and its selling price is Rs 4,500. The profit or loss is কিমান উলিয়াব লাগিব। এতিয়া প্ৰথম কথা হ'ল এই ক্ষেত্ৰত প্ৰফিট হৈছে নে লছ হৈছে আমি তাক চাবৰ কাৰণে প্ৰথম কি চাব লাগিব? প্ৰথম চাব লাগিব CP। CP মানে হৈছে কষ্ট প্ৰাইচ। কষ্ট প্ৰাইচ মানে হৈছে কিনা দাম।
ঠিক আছে CP কিমান আছে 6000 আৰু SP কিমান আছে তাৰ মানে বেচা দাম ঠিক আছে বেচা দাম সো বেচা দাম কিমান আছে 4500 এতিয়া চোৱা এই ক্ষেত্ৰত CP ডাঙৰ নে SP ডাঙৰ যদি CP is greater than SP হয় তেতিয়া হলে আমাৰ কি হ'ব CP is greater than যদি SP হয় তেতিয়া আমাৰ কি হ'ব লস হ'ব যদি SP is greater than CP তেতিয়া আমাৰ কি হ'ব লাভ হ'ব ঠিক আছে যদি CP is greater than SP তেতিয়া কি হ'ব লস হ'ব আৰু যদি SP is greater than CP তেতিয়া হলে আমাৰ কি হ'ব লাভ হ'ব ওকে সো এতিয়া সো আমাৰ একেটা লাভ হ'ব নে লোকসান হৈছে এই ক্ষেত্ৰত আমাৰ কি আছে CP কিমান আছে বেছি আছে আৰু SP কিমান আছে কম আছে তাৰ মানে আমাৰ কি হৈছে লোকসান হৈ আছে সো এতিয়া কি আছে আমাৰ লোকসান কিমান আছে লোকসান কিমান হ'ব আমাৰ CP কিমান আছিল CP আছিল 6000 আৰু SP কিমান আছিল 4500 যদি মাইনাস কৰিলে কিমান হ'ব 1500 আমাৰ কি হৈছে লোকসান হৈ আছে ঠিক আছে এটো হৈছে প্ৰফিট এণ্ড লছৰ এটা কোৱেশ্চন কোৱেশ্চন নম্বৰ 6 ত কি দিয়া আছে এভাৰেজ অফ 5 10 20 and 25 কেনেকৈ উলিয়াম সো ইয়াৰ আগতে আমি এভাৰেজ কেনেকৈ উলিয়াম সেই ফৰ্মুলাটো জানিব লাগিব সো এভাৰেজ উলোৱাৰ ফৰ্মুলাটো হৈছে x1 + x2 + x3 up to xn divided by n সো ইয়াত n মানে কি হৈছে ইয়াত কিমানটা সংখ্যা আছে ঠিক আছে কিমানটা নাম্বাৰ আছে বা কিমানটা এলিমেন্ট আছে 1 2 3 4 কেটা আছে চাৰিটা আছে তাৰ মানে ইয়াত n ইকুৱেল কিমান হ'ব n ইকুৱেল কিমান হ'ব 4 হ'ব সো x1 + x1 + x2 + x3 মানে কি হৈ আছে এই গুটেই সংখ্যাখিনি যোগ কৰা এটো x1 এটো x2 এটো x3 এটো x4 ঠিক আছে এনেকৈ ধেৰ থাকিব পাৰে গতিকে ইয়াত n লিখা হৈছে সো আমাৰ কি হ'ব টোটাল গুটেটা যোগ কৰিব লাগিব 5 + 10 + 20 + 25 গুটেটা যোগ কৰি যিমানটা সংখ্যা আছে বা যিমানটা নাম্বাৰ আছে বা যিমানটা এলিমেন্ট আছে তাক তাৰে ডিভাইড কৰিব লাগিব কেটা আছে 1 2 3 4 কেটা আছে 4 সো এই গুটেটা যদি যোগ কৰো কিমান হ'ব 20 so 60 ওলাইছে সো 60 divided by 4 so this is equals to কিমান হ'ব কাটিলে কিমান হ'ব 15 সো आंसर আমাৰ কি ওলাইছে 15 সো এভাৰেজ উলাৰ ফৰ্মুলাটো কি হৈছে প্ৰথমতে আমি গুটেখিনি নাম্বাৰ কি কৰিম যোগ কৰিম ঠিক আছে যোগ কৰাৰ পাছত কেটা নাম্বাৰ আছে তাৰে ডিভাইড কৰি দিম ডিভাইড কৰি কি পালো 15 সো आंसर এটো হৈছে 15 Question number 7 কি দিয়া আছে A man earn Rs 2530 in 11 days how much will he earn in 5 days তাৰ মানে এজন মানুহে 11 দিনত ইমান টকা উপাৰ্জন কৰিছে তেন্তে সেই মানুহজনে 5 দিনত কিমান টকা উপাৰ্জন কৰিব সো প্ৰথম কথা হল যে আমি মানুহজনে এদিনত কিমান টকা পাইছে হেতু উলিয়াব লাগিব তাৰ মানে কি হ'ল 11 দিনত কিমান টকা উপাৰ্জন কৰিছে 2530 rupees ঠিক আছে তেতিয়া হলে এদিনত কিমান দিন তেতিয়া হলে এদিনত কিমান উপাৰ্জন কৰিব তাৰ মানে আমি 2530 11 ফোন কৰি দিম ফোন কৰিলে কেন পাম 2 থাকিলে 33 হল সো 30 সো মানুহজনে এদিনত কেন পাইছে ইমান টকা পাইছে ঠিক আছে এতিয়া আমাক কিমান দিনৰ উলিয়াব কৈছে ইন 5 days তাৰ মানে 5 দিনত কেন পাব 11 দিনত পালে তাৰ মানে এদিনত ইমান পালে তেতিয়া 5 দিনত কেন পাব তেতিয়া হলে 5 দিনত পাব 230 into 5 মানে 0 5 1 5 to the 10 and 11 তাৰ মানে 1150 টকা পাব কেদিনত 5 টকা সৰি 5 দিনত ঠিক আছে 5 দিনত কিমান টকা পাব 1150 rupees Question number 8 to কৈছে A train runs at a speed of 20 km per hour how much time will it take to cover a distance of 100 km so এই কোৱেশ্চনটো কৰাৰ আগতে আমি এটা সূত্ৰ জানিব লাগিব হেতু হৈছে speed equals to হৈছে distance by time ঠিক আছে এটা আমাৰ সূত্ৰ হৈছে speed equal to distance by time এতিয়া চোৱা আমাৰ ইয়াত কি দিয়া আছে স্পিড দিয়া আছে ঠিক আছে স্পিড দিয়া আছে স্পিড ইকুৱেল কিমান দিয়া আছে 20 কিলোমিটাৰ পাৰ হাৱাৰ
আৰু ডিষ্টেন্স দিয়া আছে ডিষ্টেন্স কিমান দিয়া আছে 100 কিলোমিটাৰ সো টাইম ইকুৱেল টু কি হ'ব ঠিক আছে সো টাইম মানে হ'ব কি আমাৰ এটো যদি এফালে কৰো ক্ৰস মাল্টিপ্লাই যদি কৰো কি হ'ব টাইম ইজ ইকুৱেলস টু কি হ'ব ডিষ্টেন্স বাই কি হৈ যাব স্পীড হৈ যাব ঠিক আছে তেতিয়া হলে আমাৰ এনসাৰটো কি ওলাব ইয়াৰ ডিষ্টেন্স কিমান দিয়া আছে ডিষ্টেন্স ইকুৱেল টু 100 ওকে ডিষ্টেন্স ইকুৱেল টু কিমান দিয়া আছে 100 কিলোমিটাৰ তেতিয়া হলে এট স্পীড কিমান দিয়া আছে 200 কিলোমিটাৰ পাৰ আৱাৰ সো কিলোমিটাৰ কেনসেল এটো কেনসেল সো আমাৰ কিমান টাইম লাগিব 5 আৱাৰ ঠিক আছে সো কিমান ঘন্টা লাগিব 5 ঘন্টা এতিয়া কোৱেশ্চন নম্বৰ 8 টো অকমান দেখিবলৈ টান লাগিছে কিন্তু কৰিব গলে উজু হয় সো 8 to the power 1.63 into 8 to the power 1.37 is equal to কিমান সো আমি এই কোৱেশ্চনটো সলভ কৰিব যাওঁতে এটা কনসেপ্ট মনত হ'ব লাগিব যেটো ক্লাস 8 9 10 লেভেলত থাকে সো যদি a to the power n into a to the power m হয় তাৰ মানে ইয়াক আমি এনেকৈ লিখিব পাৰো a to the power n plus m ঠিক আছে সো আমাৰ মনত হ'ব লাগিব ইয়াৰ বেস সো এটো হৈছে কি বেস আৰু এটো হৈছে ইনডেক্স বা পাৱাৰ ঠিক আছে এটো হৈছে বেস এটো হৈছে পাৱাৰ গটিকে সোয়া ইয়াত বেস একে আছে ঠিক আছে বেস a আছে তাৰ মানে ইয়াৰো সোয়া a আৰু a আছে তাৰ মানে 8 আৰু 8 আছে ঠিক আছে সো 8 থাকিলে আমি কি লিখিব পাৰো 8 লিখিব পাৰো সো পাৱাৰ কি আছে n and m আছে সো আমি ধৰা 8 কৰি দিও 1.63 plus 1.37 so এটো ইকুৱেল টু কি হ'ব এটো যদি যোগ কৰি দিও ডেফিনেটলি 3 হৈ যাব ওকে সো ইয়াৰ ইকুৱেল টু 3 হৈছে সো 8 ৰ কিউব কি হয় 512 সো আমাৰ ইয়াৰ আনসাৰটো কি হ'ব 512 ঠিক আছে গটিকে আমি যদি এই কনসেপ্টটো যদি আমাৰ ক্লিয়াৰ থাকে তেতিয়ালে এই কোৱেশ্চনটো সলভ কৰিবৰ কাৰণে আমাৰ প্ৰবলেম নহয় ঠিক আছে সো নেক্সট কোৱেশ্চন চাও এটো আমাৰ লাষ্ট কোৱেশ্চন হয় আৰু কোৱেশ্চন নম্বৰ 10 ত কি দিয়া আছে যে √576 plus √841 is equals to কিমান হয় সো এই কোৱেশ্চনটো সলভ কৰিবৰ কাৰণে আমি প্ৰথমতে কি কৰিব লাগিব স্কয়াৰ ৰুট উলিয়াব লাগিব সো স্কয়াৰ ৰুট উলিয়াবৰ কাৰণে আমাৰ ট্ৰেডিশনাল প্ৰসেস আছে যেটো লং ডিভিজনেল মেথড আছে বা দীঘলীয়া হৰণ পদ্ধতি আৰু এটা আছে প্ৰাইম ফেক্টৰাইজেশ্যন বা উৎপাদক বিশ্লেষণ পদ্ধতি সো আমি হেইবোৰ নকৰিও এটা শৰ্ট ট্ৰিক এপ্লাই কৰিব পাৰো গটিকে আপোনালোকে যদি এই ট্ৰিকটো যদি ভালদৰে বুজিবলৈ চেষ্টা কৰে তেতিয়া হলে মোৰ পেজত গৈ বা মোৰ চেনেলত সাবস্ক্ৰাইব কৰক আৰু ইয়াৰ ভিডিওখিনি চাই যাওক তাতে এটা ভিডিও দিয়া আছে যেটো ইয়াৰ শৰ্ট ট্ৰিক দেখুৱা আছে সো মই ইয়াটো থুলমুলকৈ অলপ কৈ যাওঁ এটা চোৱা ইয়াৰ স্কয়াৰ ৰুট উলিয়াবৰ কাৰণে আমি প্ৰথমতে লাষ্টৰ দুটা ডিজিট লম লাষ্টৰ কেটা ডিজিট লম দুটা ডিজিট লম ঠিক আছে তাৰপিছত চাম যে 6 লাষ্টত কি আছে 6 আছে ঠিক আছে 6 আছে So 6 to ক'ত আছে 6 to ইয়াত আছে ইয়াৰ এগেইনষ্ট কি আছে 4 আছে তাৰ মানে 4 হ'ব পাৰে তাৰ পিছত ইয়াৰ এগেইনষ্ট তাৰপিছত 6 ৰ স্কয়াৰ 6 to ইয়াতো আছে ইয়াৰ এগেইনষ্ট কি আছে 6 আছে তাৰ মানে 6 to হ'ব পাৰে দুটা নম্বৰ হ'ব পাৰে এতিয়া চোৱা এই 5 to ইয়াত কি আছে 5 আছে সো 5 to ক'ত পৰিব ইয়াৰ 5 to ডেফিনেটলি ইয়াতো নপৰে ইয়াত পৰিব পাৰে কিন্তু চোৱা ইয়াত 9 to কি হৈছে 5 কে ডাঙৰ হয় তাৰ মানে 9 to নপৰে তাৰ মানে কি পৰিব 4 to পৰিব সো 4 এগেইনষ্ট কি আছে 2 তাৰ মানে আমাৰ 2 2 তো দুটা সংখ্যা পালো ঠিক আছে এই দুটা সংখ্যাৰ যিকোনো এটা শুদ্ধ হ'ব তাক চাব মানে কি কৰিব লাগিব 2 into 3 তাৰ মানে 2 ৰ পাছৰ সংখ্যা 3 ললো তাৰ মানে কি হ'ব 6 কি পালো 6 আছে এটা চোৱা 5 to কি আছে 5 to কি হয় 6 তকৈ সৰু হয় ঠিক আছে 5 to 5 is less than 6 তাৰ মানে কি হ'ব আমাৰ সৰু সংখ্যাটো হ'ব তাৰ মানে আমাৰ কি হলো 24 ওলাইছে ঠিক আছে নেক্সট আমি ইয়াত চাম ইয়াৰ লাষ্টৰ 2 ডিজিট কি হ'ব ললে লাষ্টৰ দুটা ডিজিট লৈছো 4 1 সো লাষ্টৰ ডিজিটটো কি হয় 1 সো 1 to ক'ত আছে ইয়াত আছে তাৰ মানে 1 হ'ব পাৰে তাৰপিছত 1 to চোৱা ইয়াতো আছে তো ইয়াৰ এগেইনষ্ট কি আছে 9 তাৰ 9 হ'ব পাৰে এটা 8 to চোৱা 8 to ক'ত পৰিব ডেফিনেটলি ইয়াতো নপৰে গটিকে 8 to ডেফিনেটলি গটিকে ইয়াতো নপৰে কাৰণ 9 to হৈছে কি 8 তকৈ ডাঙৰ হৈ গলগে তো আমাৰ ডেফিনেটলি ইয়াত পৰিব তো ইয়াৰ এগেইনষ্ট কি আছে 2 আছে তো এটো কি হ'ব 2 আৰু 2 সো এতিয়া আমি ইয়াত দুটা সংখ্যা পালে আছে 21 and 29 সো কোনটো হ'ব তাক জানিবৰ কাৰণে আমি কি কৰিম 2 লগত 3 মাল্টিপ্লাই কৰিম into 6 সো এটা চোৱা 2 into 3 is equal to 6 এটা 8 is এই 8 টো
এই 8 টো 6 তকৈ কি হয় ডাঙৰ হয় তাৰ মানে 8 ইজ গ্ৰেটাৰ দেন 6 তাৰ মানে ডাঙৰ ভ্যালুটো আমাৰ শুদ্ধ উত্তৰ হয় এতিয়া সো এই দুটা যদি যোগ কৰো 24 29 যোগ কৰো তেতিয়া আমি আনসাৰ কি পাম 53 তাৰ আছে ইয়াৰ ৰাইট আনসাৰ কি হ'ব 53 ঠিক আছে এতিয়া এই ধৰণৰ আৰু কোৱেশ্চন মই সলভ কৰি যাম ইয়াৰ পাছত মই ৰিজনিং ইংলিশ তেনে ধৰণৰ কোৱেশ্চন সলভ কৰি যাম গতিকে প্লিজ আপোনালোকে সাপোৰ্ট কৰক আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰক and press the bell icon and share it please so thank you so much for today